Madhurima. Agbarhaise Amritanjan Strong Double Power. Godress Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star. Acne ka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, indigo floor coat paints, flamingo, aru cycle pure agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক আজিৰ অনুষ্ঠানটিত আমাৰ হৈতে আছে বিউটি এডুকেশ্যনিষ্ট মধুমিতা শইকীয়া বাইদেউ আৰু সৌন্দৰ্যন্ত যিকোনো সমস্যাৰ সমাধান আপোনালোকে আজি তেওঁৰ পৰা ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টেলিভিজন স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অকণো পলম নকৰি আজিৰ অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছো আৰু আমি সদায় নিজৰ শৰীৰটো বা আমাৰ সৌন্দৰ্য অটুট ৰাখিবলৈ বিচাৰোঁ ধুনীয়া হৈ থাকিবলৈ বিচাৰোঁ আৰু বিশেষকৈ আজি আপোনাৰ পৰা জানিবলৈ বিচাৰিম মুখত যিবিলাক দাগ পৰে বা আমি ফেচিয়েল কৰাৰ ওপৰত কিমানখিনি গুৰুত্ব দিব লাগে দৈনন্দিন জীৱনত বা আমি কেনেকৈ ফেচিয়েলবিলাক কৰিব লাগে টেকনিকবিলাক কেনেকুৱা হয় সেই বিষয়ে জানিবলৈ বিচাৰিছোঁ প্ৰথমতে জানিবলৈ বিচাৰিম ফেচিয়েল কৰাটো কিয় প্ৰয়োজনীয় আচলতে ফেচিয়েল বুলি পেলাই যেতিয়া কৈ দিয়ে তেতিয়া আচলতে এটা বিৰাট মাৰাত্মক ভুল কথা এটা কৈ দিয়ে ফেচিয়েল মানে হৈছে আমাৰ এইডোখৰ ঠাই এইখিনি এই গোটেই ঠাইখিনিক আমাৰ ফেচিয়েল বুলি কয় যদি আমি চাইণ্টিফিক ভাষাত বা সঁচা মানে ইংৰাজী ভাষাত আমি ক'বলৈ যাওঁ কিবা কথা যেনে মুখাৱয়ব আমি যিটো কওঁ এতিয়া মই মুখাৱয়ব কৰিবলৈ আহিছোঁ সেইটো বুলি ক'লেতো নহ'ব আচলতে ফেচিয়েল ছেট বুলি ক'ব লাগে আৰু যিহেতু মানে প্ৰথম অৱস্থাত আমাৰ বিউটি ইণ্ডাষ্ট্ৰীত আমি কিছুমান এনেকুৱা মানুহক ল'বলগীয়া হৈছিলে যিহেতু অলপ পঢ়াত বিশেষকৈ ইংৰাজী ভাষাত অলপমান পিছপৰা আছিলে গতিকে তেওঁলোকৰ ভাষাত অপ্ৰভ্ৰংশ হৈ পিনে ই ফেচিয়েল ছেটৰ সলনি ফেচিয়েল হৈ গ'লগৈ তো এই ফেচিয়েল ছেট যিটো বুলি কোৱা হয় একচুৱেলি তাৰ মিনিংটোৱে হৈছে ফেচিয়েল স্কিন এক্সফলিয়েশ্যন ট্ৰিটমেণ্ট আমাৰ ছালখন আচলতে কেইবাটাও তৰপত বিভক্ত হয় তিনিটা মুখ্য তৰপত আছে আৰু এই তিনিটা মুখ্য তৰপবিলাকৰ ভিতৰত ছাবকিউটেনিয়াছ লেয়াৰ এটা আছে একেবাৰে তলত তাৰপিছত ডাৰ্মিছ লেয়াৰ আৰু ছাবডাৰ্মিছ লেয়াৰ এপিডাৰ্মিছ লেয়াৰ এই এপিডাৰ্মিছ লেয়াৰটো আকৌ পাঁচটা ভাগত বিভক্ত কিন্তু সেইখিনি ইমান ডিটেইলছলৈ নাযাওঁ মই তাতে মানে আচলতে তাৰ যিটো গুৰি আছে আৰু ডাৰ্মিছ লেয়াৰৰ মাজত চেলবিলাক তাৰমানে কোষবিলাক উৎপাদন হয় বা প্ৰডাকশ্যন হয় আৰু ৰিজেনেৰেশ্যন হয় ওপৰৰ যিখিনি মৃত সেইখিনি ওপৰলৈ গুচি আহে যিখিনি জীৱিত সেইখিনি তলত থাকি থাকে ওপৰলৈ যেতিয়া গুচি আহে তেতিয়া বতাহ মানে আৰু নাইবা প্ৰাকৃতিক যিবিলাক এলিমেণ্ট আছে সেইবিলাকৰ লগত লগ লাগি পিনে যথেষ্ট বেয়া হৈ যায় তেতিয়া আমি কি কৰোঁ যেনেকৈ আমি কিবা এটা লেতেৰা হ'লে তাক চাফা কৰি দিওঁ পৰিষ্কাৰ কৰি দিওঁ ঠিক তেনেকৈ আমাৰ ছালখন আচলতে ভালকৈ পৰিষ্কাৰ কৰিব লাগে আমি যিটো স্নান কৰোঁ বা গা ধুওঁ সেইটোৱে আচলতে বহুতখিনি পৰিমাণৰ এক্সফলিয়েট কৰে কিন্তু ফেচিয়েল স্কিনখন আমি এতিয়া ধৰি লওক বাথটাবটো যদি ধুলোঁ বা আমি নদীটো যদি ধুলোঁ বা পুখুৰীটো যদি ধুলোঁ তেতিয়াহ'লে মুখখনৰ ওপৰত অকণমান কমকেই আমি ইম্পৰ্টেঞ্চ দিওঁ চ' সেই কিন্তু মুখৰ ছালখন হৈছে খুব পাতল খুব বেছি ঘনকৈও তাক মানে কৰিব নালাগে বা চাফা কৰিবও নালাগে সেইটো হয় কিন্তু তাক নকৰাকৈ থাকিলেও ছালখন মানে ডাঠ হৈ যায় আৰু তেতিয়া এই যিটো স্বচ্ছতা এটা থাকে যিটো ব্ৰাইটনেছ গ্ল' এটা থাকিব লাগে নহয় সেই গ্ল'টো সাধাৰণতে নাথাকে আৰু আমি সেইকাৰণে ফেচিয়েল স্কিন এক্সফলিয়েশ্যন ট্ৰিটমেণ্টটো আমি কৰিব লাগে আৰু ইয়াক কৰিলে মানে ছালখনটো পৰিষ্কাৰ হয় ছালখনৰ শোভাবৰ্ধন হয় ছালখনৰ উজ্জ্বলতা বাঢ়ে ছালখনৰ ভিতৰৰ পৰা কি হয় ব্লাড চাৰ্কুলেশ্যন যিটো ৰক্ত সঞ্চালন খুব ভাল হয় কাৰণে স্বাভাৱিক যিটো স্বাস্থ্য সেই স্বাস্থ্যটো খুব ধুনীয়াকৈ থাকে আৰু নতুন যিখন ছাল আহে সেই ছালখন যথেষ্ট পৰিমাণৰ শুভ্ৰ আৰু সুন্দৰ হৈ আহে গতিকে সেইবিলাক কাৰণতে সাধাৰণতে আমি ফেচিয়েল ছেট বা ফেচিয়েল স্কিন এক্সফলিয়েশ্যন ট্ৰিটমেণ্টটো আমি কৰিব লাগে গতিকে খুবেই প্ৰয়োজনীয় সেই সকলোবোৰ কাৰণৰ কাৰণে এতিয়া আমি যদি বয়সৰ কথা সুধিবলৈ যাওঁ কিমান বয়সৰ পৰা মহিলা এগৰাকীয়ে বা ছোৱালী এগৰাকীয়ে আৰম্ভ কৰিব পাৰে বা পুৰুষসকলৰ কাৰণেও কেনেকুৱা ধৰণৰ বয়স কি কি হয় এতিয়া আমি যদি কাপোৰ এটা কিনি লওঁ কাপোৰখন কেতিয়া লেতেৰা হৈছে
তার উপরত মানে নির্ভর করে আমি ধোয়াটো এটা এনেকুৱা নহয় ন যে নতুনকে কাপড় এখন কালি আনিলো বহুতে অবশ্যই করে তেনেকুৱা যে নতুনকে বাহিৰৰ পৰা আনা কাপড়টো তেওঁলোকে ধুইহে ব্যৱহাৰ কৰে এইটো বেলেগ কথা কিন্তু কাপড় এটা আনিলে আমি সাধাৰণতে যেতিয়ালৈ লেতেৰা নহয় মলি নহয় তেতিয়ালৈ আমি নুধুওঁ ঠিক তেনেধৰণে আমি ইয়াৰ ক্ষেত্ৰতো ছালখনো তেনেকুৱা আমি যেতিয়ালৈ ই আচলতে বেয়া নহয় বা লেতেৰা যেন নালাগে বা খুব ডাঠ যেন নালাগে বা কিবা যদি সমস্যা নাই হোৱা তেতিয়ালৈ আমি কিন্তু তাত ফেচিয়েল কৰিব নালাগে ফেচিয়েল ছেট বা ফেচিয়েল কৰিব নালাগে আমি তেতিয়া আৰম্ভ কৰিব লাগিব যেতিয়া মানে ইয়াত কিবা এটা আমি সমস্যা দেখোঁ বা অকণমান মলি হোৱা যেন দেখোঁ বেছি ডাঠ হোৱা যেন দেখোঁ কেতিয়াবা এইটো অকণমান বেছি সোনকালেও হয় সাধাৰণতে এগৰাকী 13-14 বছৰীয়া যুৱতীৰ নালাগিব কিন্তু তাৰপিছত 16 বছৰ পিছত যদি খোৱা বোৱা খুব বেয়া খুব মলিয়ন ঠাইত থাকে তেওঁৰ যদি লাইফষ্টাইলটো ভাল নহয় বা জেনেটিকেলি তেওঁৰ যদি কিবা সমস্যা থাকে ছালখনো বেয়া হয় তেতিয়াহ'লে তেওঁ কিন্তু হয়তো 15-16 বছৰৰ পৰাও কৰিবলগীয়া হ'ব পাৰে আৰু সাধাৰণতে বহুতেতো জীৱনজুৰি ফেচিয়েল ছেট কৰাৰ কোনো প্ৰয়োজনেই নাথাকে যেনেকৈ আমাৰ মাহঁতে বা আইতাহঁতে তেওঁলোকৰ ছাল ঠিকেই আছিলে কিন্তু তেওঁলোকে হয়তো কৰিবলগীয়া নহৈছিলে কিন্তু তেওঁলোকৰ লগৰ কাৰোবাৰ এনেকুৱা দেখিছিলোঁ ছালবিলাক খুব বেয়া আছিলে খুব ডাঠ আছিলে দাগবিলাক আছিলে ৰিংকলটো পৰা আছিলে গতিকে তেওঁলোকে হয়তো সময়তকৈ অকণমান আগতে কৰিবলগীয়া আছিলে কিন্তু নকৰাৰ কাৰণে হয়তো তেনেকুৱা হৈ গৈছে সেইকাৰণে ৰখি থাকিব নালাগে যে আমি ইমান বয়সতহে কৰিম যেতিয়া প্ৰয়োজন তেতিয়া কৰিলে হয় এতিয়া প্ৰয়োজন সাপেক্ষেতো কৰিবই লাগিব মাহত বা সপ্তাহত বা তেনেকৈ ধৰণৰ কেইবাৰ কৰিব লাগে সেইটো লৈ পেলাইও গুৰুত্ব দিবলগীয়া আছে নেকি আছে আছে কেতিয়াবা কি হয় আমি যেতিয়া এনেকৈ গুৱাহাটীত থাকোঁ বা জাকিৰোডত থাকোঁ দুলীয়া যান যিবিলাক চহৰত অকণমান পলিউশ্যনটো বেছি তেনেকুৱা ঠাইত চহৰত অকণমান সঘনাই কৰিব লাগে যেনেকৈ তিনিচুকীয়াই হওক বা তেনেকুৱা ঠাই য'ত মানে অকণমান মলি বেছি লেতেৰা বেছি তেতিয়া মানে পলিউশ্যনটো বেছি তেওঁলোকে অকণমান সোনকালে কৰাটো উচিত সপ্তাহটো কৰে যদি ন' প্ৰব্লেম কিন্তু তেওঁলোকৰ ছালখন চাই ল'ব লাগিব কিছুমানৰ ছাল খুব চেঞ্চিটিভ থাকে তেওঁলোকে কিন্তু সপ্তাহত কৰিলে বেয়া কথা হ'ব কিছুমানৰ ছাল ঠিকে থাকে নৰ্মেল অৱস্থাত থাকে তেওঁলোকে সপ্তাহত বা 15 দিনত বা মাহতকৈ কৰি ল'ব লাগে সেইকাৰণে স্কিনখন প্ৰথমতে টেষ্ট কৰি ল'ব লাগে এনালাইচিছ কৰি ল'ব কনচাল্টেশ্যনৰ পিছত যিটো পোৱা যায় সেইটো পোৱাৰ পিছতহে তেওঁলোকে সেইমতেহে কৰিব লাগে আৰু যিহেৰে কৰাটো প্ৰয়োজন সেই প্ৰয়োজন অনুসৰিহে কৰাটো উচিত এতিয়া পুৰুষ আৰু মহিলা সাপেক্ষে বেলেগ বেলেগ কিবা থাকে নেকি যে পুৰুষসকলৰ ছাল সাধাৰণতে দেখা যায় মহিলাসকলতকৈ অকণমান বেলেগ হয় বা অকণমান ডাঠ হয় গতিকে সেই ক্ষেত্ৰত পুৰুষসকলৰ কাৰণে আপুনি কি ছাজেষ্ট কৰিব একচুৱেলি হৰ্মন যিটো আছে পুৰুষ হৰ্মনটো বেলেগ আৰু নাৰী হৰ্মনটো বেলেগ নাৰীসকলৰ হৰ্মনতকৈ ডাঙৰ কথা নাৰীসকল খুব সোনকালে সুন্দৰো হৈ উঠে যেতিয়া নাৰীসকল সুন্দৰ হৈ উঠে তেতিয়া বহুত পুৰুষ মানে তেওঁলোকে মানে সেইটো বয়সত ধুনীয়া নহয় কিন্তু নাৰীসকল তেনেকৈ সোনকালে তেওঁলোকৰ সেইটো বেয়াও হয় ছালখনো বেয়াও হৈ যায় বিকজ অফ দ্য হৰ্মন এতিয়া কথাটো হৈছে কি তাৰ উপৰিও আমি নাৰীসকলে আৰু বহুত এনেকুৱা প্ৰক্ৰিয়াৰ মাজেৰে যাওঁ প্ৰাকৃতিক প্ৰক্ৰিয়াৰ মাজত যেনেকৈ সন্তান প্ৰসৱ বা সন্তান সম্ভৱা হৈ থকা সময়ত সেই গোটেইখিনি সময়ত তাৰপিছত সন্তানক জন্ম দিয়াৰ পিছত জন্ম দিয়াৰ পিছত বা নিশাও আমি বহুত উজাগৰে থাকিব লাগে আমাৰ সন্তানৰ কাৰণে সেইটোৰ কাৰণে আমাৰ ছালখনক আমি খুব মানে দিনলৈ একো নকৰাকৈ ভালকৈ ৰাখিব নোৱাৰোঁ সেইকাৰণে নাৰীসকলে অলপমান পুৰুষসকলতকৈ বেছি যত্ন ল'ব লাগে কিন্তু এনেকুৱাও বহুত পুৰুষ আছে যিসকলে নাইট ডিউটি বহুত কৰিব লাগে তেওঁলোকে বহুত টেনশ্যনৰ মাজেৰে থাকিব লাগে যিসকল যিসকলে অফিচ এক্সিকিউটিভসকল বা পলিটিকেল লাইফত থকা বা ডক্টৰসকল তেওঁলোকে বহুত টেনশ্যন ষ্ট্ৰেছৰ মাজেৰে থাকে গতিকে তেওঁলোকৰ ছালখনো খুব সোনকালে বেয়া হোৱাৰ সম্ভাৱনাটো থাকে প্লাছ বহুতে বাইক চলায় আৰু বহুতে এনেকুৱা জবো কৰে যেনেকৈ ধৰি লওক আপুনি ৰেলৱেৰ ড্ৰাইভাৰ মানে ৰেলৱে ড্ৰাইভাৰ বুলিয়ে ক'ব লাগিব চাগে ইঞ্জিন যিসকলে চলায় বা আমাৰ ASTC বাছ বা বাছবিলাক যিসকলে বা নৈশ বাছ যিসকলে চলায় তেওঁলোকৰতো প্ৰয়োজন আছে গতিকে তেওঁলোকেও কৰিব লাগে আৰু বিশেষকৈ পুলিচ ডিপাৰ্টমেণ্ট হওক বা ডিফেন্সত থকাসকলে হওক তেওঁলোকে কৰিব লাগে কাৰণ কি তেওঁলোকে এটা বিৰাট ডাঙৰ টেনশ্যন আৰু ষ্ট্ৰেছৰ মাজত থাকে আৰু তেওঁলোকে সদায় কিছুমান এনেকুৱা কণ্ট্ৰভাৰ্চিয়েল এলিমেণ্টৰ মাজত থাকিব লাগে মানে যেনেকৈ এতিয়া ধৰি লওক ট্ৰেফিক পুলিচ এজন ভাবি চাওকচোন কিমান ধূলি মাকতি তেওঁলোকে ল'ব লাগে গতিকে তেওঁলোকে কিন্তু নিয়মমতে কৰি থাকিব লাগে
ধুনিয়া হৈ থাকিবৰ কাৰণে সকলোৱে কৰি থাকিব লাগে এতিয়া আমি টেকনিকৰ কথা জানিবলৈ বিচাৰিম কিদৰে আমি ফেশিয়াল কৰোঁতে আমি কি কি কেনেকে ধৰণে টেকনিক এপ্লাই কৰিব লাগে আমাৰ মুখত ফেশিয়াল কৰোঁতে সেই বিষয়ে জানিম কিন্তু বিৰতি এটা লৈ লোৱাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে সবু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম পাতিম আৰু বহুতো কথা চাই থাকিব মাধুৰিমা বিউটিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ বিউটি এডুকেশ্যনিষ্ট মধুমিতা শইকীয়া বাইদেউৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় বাইদেউ আমি টেকনিকৰ কথা জানিবলৈ বিচাৰিম আমি ফেচিয়েল যেতিয়া কৰোঁ বা ঘৰতে কৰোঁ বা পাৰ্লাৰতে কৰোঁ যেতিয়া টেকনিকটো কিদৰে এপ্লাই কৰিব লাগে আচলতে আমাৰ মই যদি এইখিনি ঠাইত টেকনিকতকৈ কিমান ধৰণৰ ফেচিয়েল ছেট আছে সেইখিনি বিষয়ে যদি কওঁ আই থিংক বেছি ভাল হ'ব নেকি ফেচিয়েল ছেট আচলতে বহুত ধৰণৰ থাকে এটা হৈছে একদম নৰ্মেল যিটোক আমি চিটিএম বুলি কওঁ ক্লিনজিং টনিং আৰু ময়শ্চাৰাইজিং সেইটো সাধাৰণতে নৰ্মেলি সকলো মানুহে ঘৰতে কৰি ল'ব পাৰে প্ৰথমতে হৈছে ক্লিনজিং কৰিব লাগে তেওঁলোকে ডিপলি ক্লিনজ কৰি ল'ব লাগে আৰু তাৰপিছত পৰিষ্কাৰ যেতিয়া হৈ যায় সেই ছালখন নতুনকৈ যিখন ছাল ওলাই আহে নতুনকৈ তৰপটো চৰি ছাল নহয় নতুনকৈ যিটো ছালৰ তৰপ ওলায় সেই ছাৰপৰ ছালৰ তৰপটোক আমি টোন আপ কৰিব লাগে অকণমান যেনেকৈ আমি নতুন সৰু বাচ্চা এটাক আমি টনিক চনিক খুৱাই ভাল পুষ্টিদায়ক খাদ্য খুৱাওঁ তেনেকৈ আমি অকণমান টনিং কৰিব লাগে আৰু তাৰপিছত তেওঁ তাক মানে যাতে ভালে থাকে সেইকাৰণে ময়শ্চাৰাইজিং কৰি ৰাখিব লাগে সেইটো হৈছে চিটিএম প্ৰচেছ বুলি ফালে কোৱা হয় এইটো যিকোনো মানুহে তাৰ সাধাৰণতে আজিকালি বজাৰত পোৱা যায় পেকবিলাক চিটিএম পেক বুলি কোৱা হয় চিটিএম এই পেকৰ কিটটো লৈ যাব লাগে আৰু চিটিএম পেকৰ কিটটোৰে তেওঁলোকে ঘৰত আৰামছে কৰিব পাৰিব ইভেন ইউ কেন ডু ইট আৰু কৰা উচিতো দ্বিতীয়টো টেকনিক হৈছে সেইটো হৈছেগৈ কি অলপমান বেছি ভাল দিনলৈ কয় যিটো মানে নিউট্ৰিচিয়াছ ফেচিয়েল ছেট বুলি কোৱা হয় সেইটোত তেওঁলোকে ক্লিনজিং কৰা হয় টনিং কৰা হয় আৰু তেওঁলোকক ময়শ্চাৰাইজিং কৰাৰ আগতে তেওঁলোকক মাছাজটো কৰি দিয়া হয় আৰু মাছাজটো কৰি পিনে তাৰপিছতে ময়শ্চাৰাইজিং কৰা হয় এইটো এটা প্ৰচেছ ইয়াৰ পিছত আৰু এটা আছে যে ক্লিনজিং টনিং মাছাজ তাৰপিছত ফেচ পেক বা আমি নিউট্ৰিশ্যন বুলি কওঁ নিউট্ৰিশ্যন আৰু তাৰপিছত ময়শ্চাৰাইজিং গতিকে এইটো ফাইভ ষ্টেপ এটাও সেইটো পোৱা যায় এইখিনিলে যিকোনো ভাল পাৰ্লাৰ বা চেলনত কৰি দিব পাৰে কাৰণ কি তাত বেচিকেলি থাকে কেনেকুৱা ধৰণে যে চাফা কৰি ল'লোঁ চাফা কৰি লৈ টনিং কৰি দিলোঁ তাৰপিছত আমি মাছাজটো দি দিলোঁ মাছাজটো দি পিনে আমি ফেচ পেক লগাই দিলোঁ যেনেকুৱা ধৰণৰ প্ৰয়োজন আৰু তাৰপিছতে আমি হেৰিটো ময়শ্চাৰাইজিংটো কৰাই দিলোঁ ইয়াৰ পিছত আহি যায় সমস্যাবিলাক সেইটো হৈছে যেনেকৈ আমি যদি এটা স্ক্ৰাবিং কৰিবলগীয়া হয় তেতিয়া স্ক্ৰাবিংটো কোনটো ধৰণে কৰিব লাগিব ছালখনৰ ওপৰত আমি এনালাইচিছ কৰি পিনেহে স্ক্ৰাবিং কৰোঁ ধৰি লওক কাৰোবাক অইল স্ক্ৰাব লাগে কাৰোবাক পেষ্ট স্ক্ৰাব লাগে কাৰোবাক ড্ৰাই স্ক্ৰাব লাগে কাৰোবাক ৱেট স্ক্ৰাব লাগে কাৰোবাক হৈছে এৰোমেটিক স্ক্ৰাব লাগে গতিকে এই গোটেইখিনি স্ক্ৰাব আমি কৰাৰ ওপৰত বহুতখিনি কাৰণ স্ক্ৰাবটো যদিও আমাক বজাৰত দেখায় বা আমাক সাধাৰণতে এডভাৰটাইজবিলাকত দেখায় যে আপোনালোকে স্ক্ৰাব কৰিব দুদিনতে ভাল হৈ যাব তিনিদিনত ভাল হৈ যাব বাট ডেট ইজ নট স্ক্ৰাবটো হৈছে একদম মজা বস্তু ইট ইজ এ ভেৰি ষ্ট্ৰং বস্তু আৰু সেই ষ্ট্ৰং ইমান এলিমেণ্টটো যদি আমি ছালত লগা ছালখন হয়তো ধ্বংস হৈ যাব আমি কথা পাতিম এই বিষয়ে স্ক্ৰাবৰ বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে ক'লে মই পাৰুলে কৈছোঁ ক'ব পাৰুল কি জানিবলৈ বিচাৰিছে মোৰ যিখন স্কিন হয় সেইখন এতিয়া অইলি হয় অকণমান ড্ৰাই হয় তো সবেই কয় এটা ছানস্ক্ৰীন ইউজ কৰিব লাগে কিন্তু ছানস্ক্ৰীনটো মই ভাবি নাপাওঁ তাৰমানে কেনেকুৱা ছানস্ক্ৰীন ইউজ কৰিম কি কি থাকিব লাগে এছ পি এফ কিমান থাকিব লাগে হয় সেই বিষয়ে জানিবলৈ বিচাৰিছে হয় একচুৱেলি কুৱেশ্যনটো যেতিয়া সুধিলে তেতিয়া মই এটা কথাই কওঁ যে মই ছানস্ক্ৰীন কেতিয়াও কাকো ব্যৱহাৰ কৰিব নিদিওঁ আৰু কৰাটো উচিত নহয় বুলি মই ভাবোঁ কিয়নো ছানস্ক্ৰীনত যথেষ্ট পৰিমাণে তেওঁলোকে কেমিকেল দিবলগীয়া হয় আৰু সেই কেমিকেলে আমাৰ ছালখন যথেষ্ট পৰিমাণে নষ্ট কৰাৰ সম্ভাৱনা বেছি থাকে যদিও তাত ছানফ্লাৱাৰ ফুলটো দেখাই দিয়ে বা তিয়ঁহ দেখায় কিবা দেখায় সেইবিলাক ফটোতহে থাকে আচলতে
আচলতে ভিতৰত সেই এলিমেণ্টটো দিব নোৱাৰে আৰু তাত এটা কি হয় স্ক্ৰীণৰ নিচিনা এখন মানে যেনেকৈ আমাৰ পলিথিন থাকে পলিথিনৰ নিচিনা এটা লেয়াৰ এটা বহাই দিয়ে আৰু যাৰ ফলত আমাৰ গোটেই ছালখন যি ৰ'দৰ যিটো ভাল হেৰিটো যে যাৰ পৰা আমি ভিটামিন ডিটো পাওঁ আৰু যাৰ পৰা আমাৰ ৰক্ত সঞ্চালন হয় সেই বস্তুটো নোপোৱাকৈ থাকে যদি ৰ'দত ওলাবলগীয়া হয় ছাতি লোৱাটোৱে আটাইতকৈ ভাল ছানগ্লাছ পিন্ধাটো ভাল নাইবা কাপোৰ এখন দি যদি ঢাকি লয় সেইটোৱে ভাল কিন্তু ছানস্ক্ৰীণ লগাব নালাগে ছানস্ক্ৰীণৰ সলনি আপোনালোকে দুটা বস্তু লগাব পাৰে এটা হৈছে আমি যিটো লিকুইড ফাউণ্ডেশ্যনটো লগাব পাৰে আৰু আনটো তেওঁলোকে লগাব পাৰে পাউডাৰটো তেলকাম পাউডাৰ দুয়োটা কিন্তু যথেষ্টভাৱে যিহেতু দুয়োটাই মাটিৰে হেৰি হয় বা একো একোটা তেলকাম এটা মাটি হয় আৰু আমি যিটো বেছ হিচাপে বা আমি যিটো ফাউণ্ডেশ্যন হিচাপে ইউজ কৰোঁ সেইটো এবিধ মাটি হয় সেইখিনিয়ে কোনো ধৰণৰ হাৰ্ম নকৰে নষ্ট নকৰাকৈ বৰঞ্চ ছালখন ৰাখি দিয়ে খুব বেছি ৰ'দত অৱশ্যে থাকিব নালাগে সেইটোতো ময়ো কওঁ কাৰণ কি ভিটামিন চৰি ইউ ভি বি ৰেটোৱে একদম ছালখন জ্বলাই পেলায় এতিয়া সেই সময়টো হৈছেগৈ আমাৰ ইয়াত গৰমৰ দিনত 10টাৰ পৰা প্ৰায় 3:30-4টালৈ থাকে আৰু ঠাণ্ডা দিনত 11টাৰ পৰা 1-2 বজালৈ সেইখিনি থাকে গতিকে সেইখিনি সময়ত অকণমান নিজকে বচাই ৰাখিব আৰু যেতিয়া বাহিৰৰ পৰা আহে তেতিয়া ছালখনত অকণমান লগে লগে ইমিডিয়েটলি গ্লিচাৰিন চাবোনেৰে ধুই দিব আৰু গ্লিচাৰিন চাবোনেৰে ধোৱাৰ পিছতে ভালকৈ পানী মাৰি অলপ পাৰিলে গোলাপ জল আৰু তাৰ লগতে গাখীৰ মিহলি কৰি পিনে অকণ যদি মুখত লগাই পিনে ৰাখি তাৰপিছত পানীৰে ধুই দিয়ে তেনেহ'লে ৰ'দৰ যিটো পুৰা হেৰিটো ভাৱটো আছিলে সেইটো ভাল হৈ যায় গতিকে সেয়া কৰিব পাৰে আমি কথা পাতিম আৰু বহুতো স্ক্ৰাবৰ বিষয়ে জানিবলগীয়া আছে কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি কথা পাতি আছো বিউটি এডুকেশ্যনিষ্ট মধুমিতা শইকীয়া বাইদেউৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় বাইদেউ আমি স্ক্ৰাব সম্পৰ্কে কথা পাতি আছিলোঁ স্ক্ৰাবটোতো সেই তেনেকুৱা বেলেগ বেলেগ ধৰণৰ স্ক্ৰাব থাকে আৰু লগতে আজিকালি স্ক্ৰাব আজিকালি মেকানিকেলো ওলাইছে টেকনিকেলি কিছুমান মেচিন আছে যিটোৰে স্ক্ৰাব কৰি দিব পাৰে ইনফেক্ট মাইক্ৰ' ডাৰ্মাবেশ্যন বা ডাৰ্মাবেশ্যন ইটছ এ কাইণ্ড অফ স্ক্ৰাবেই হয় গতিকে সেইটো ক্ষেত্ৰত অকণমান নিজে সাৱধান হ'ব লাগে আৰু সকলোৰে ওপৰতে কিন্তু স্ক্ৰাবটো প্ৰয়োগ কৰিব নালাগে ইয়াৰ উপৰি আৰু কিছুমান আমাৰ থাকে যেনেকৈ সমস্যা কিছুমান থাকে কাৰোবাৰ যদি কলা দাগ পৰিছে তেতিয়াহ'লে সেইটো কেনেকৈ আমি নাইকিয়া কৰিম সেইটোৰ কাৰণে এণ্টিপিগমেণ্টেশ্যন যেনেকৈ ট্ৰিটমেণ্ট থাকে যেনেকৈ আই নোটো কৰাই ল'ব পাৰে বা যদি আমি তাৰ লগতে আমাৰ ছালখন খুব ড্ৰাইও হৈ গৈছে তেতিয়াহ'লে আমি হাইড্ৰ ট্ৰিটমেণ্ট কৰিব পাৰোঁ কাৰোবাৰ যদি বহুত ৰিংকলছ পৰি গৈছে তেনেহ'লে ফেচলিফ্ট কৰিবৰ কাৰণে আমি আই ৱাছ ট্ৰিটমেণ্ট কৰিব পাৰোঁ কাৰোবাৰ যদি খুব বেছি পিম্পলছ ওলাইছে বা খুব বেছি একনি এৰিয়া এটা টাইপ হৈ গৈছে খুব বেছিকৈ ঘাৰ নিচিনা হৈ গৈছে তেতিয়া আমি তাত এৱাজ ট্ৰিটমেণ্ট কৰিব পাৰোঁ বা আয়ুৰ্বেদিক জেল থেৰাপি বা তেনেকুৱা ধৰণৰ থেৰাপিবিলাক কৰিব পাৰোঁ ঠিক তেনেধৰণে আমাৰ আৰু কিছুমান ট্ৰিটমেণ্ট ওলাই গৈছে ফেচিয়েল ট্ৰিটমেণ্ট যিবিলাক থাকে সেইবিলাক হৈছে কাৰোবাৰ স্কিনত গ্ল' যদি নাথাকে তাক আমি ছুপাৰ গ্ল' আনিবৰ কাৰণে ট্ৰাই কৰিব পাৰোঁ ইয়াৰ উপৰি আজিকালি মেটেলিক হেৰিবিলাক আছে যেনেকৈ গ'ল্ড ফেচিয়েল ট্ৰিটমেণ্ট থাকে ঠিক তেনেকৈ কি বুলি কয় ডায়মণ্ড স্ক্ৰাব ট্ৰিটমেণ্ট থাকে ঠিক তেনেকৈ আমাৰ পাৰ্ল স্ক্ৰাব ট্ৰিটমেণ্ট থাকে সেইবিলাক কৰিব পাৰোঁ ইয়াৰ উপৰিও আৰু একদম টোটেলি নেচাৰেল কিছুমান ওলাইছে যেনেকৈ অজন থেৰাপি ওলাইছে যেনেকৈ জাভা থেৰাপি ওলাইছে এইবিলাক থেৰাপিয়ে আচলতে কি কৰে অজন থেৰাপিটোৱে একদম নেচাৰেল অৰ্গেনিক প্ৰডাক্টছেৰে ধুনীয়াকৈ মানুহগৰাকীক হেৰি কৰাই দিয়ে মানে স্কিনখন ভাল কৰাই দিয়ে এনহেন্স কৰাই দিয়ে তাৰ বিউটিটো ঠিক তেনেকৈ জাভা থেৰাপি যেনেকৈ অমিতা চমিতা এইবিলাক ইউজ কৰি পিনে তেওঁলোকৰ গোটেই ছালখন মানে আৰু ধুনীয়া কৰি দিয়ে গতিকে সেইবিলাকো আমি ইউজ কৰিব পাৰোঁ ইয়াৰ উপৰিও আমাৰ এৰোমা যিবিলাক অইল আছে আৰু এৰোমেটিক যিবিলাক প্ৰডাক্টছ আছে সেইবিলাকেৰেও আমি কিছুমান ফেচিয়েল থেৰাপি কিছুমান কৰাব পাৰোঁ ইটছ ভেৰি এস্থেটিক হয় সেইটো সেইটো অকণমান ঘ্ৰাণেৰে লুক কৰা হয় তাক এক্সট্ৰাকৈ দিয়া হয় বা তাক বাট দিয়া হয় সেইটো অলপমান বেলেগ ধৰণৰ হয় চ' এইবিলাক কিছুমান কৰা হয় আৰু
আমাৰ ইয়াত অৱশ্যে মেচিনাৰীবিলাক খুব এটা বেছি ইউজ নহয়, কিন্তু কিছুমান মেচিনাৰী ইউজ কৰা ট্ৰিটমেণ্টো আছে, যেনেকৈ গেলভেনিক ফেচিয়েল ট্ৰিটমেণ্ট আছে, যেনেকৈ মাইক্ৰ' ফেচিয়েল ট্ৰিটমেণ্ট আছে, যেনেকৈ আল্ট্ৰাছনিক ফেচিয়েল ট্ৰিটমেণ্ট আছে, যেনেকৈ মেজিক হেণ্ড ফেচিয়েল ট্ৰিটমেণ্ট আছে, গতিকে এনেকুৱা বহুত ধৰণৰ মানে ট্ৰিটমেণ্ট কিছুমান আছে। ইয়াৰ উপৰিও বহুতৰ যেনেকৈ কাৰোবাৰ বগা চুম পৰিছে, বগা চুম পৰাৰ কাৰণে তেওঁলোকে হয়তো হয়তো ৰে থেৰাপি কৰাবলগীয়া হ'ব পাৰে, কাৰোবাৰ তিলৰ দাগ আছে বা ফ্ৰেকলছ পৰিছে বা তেওঁলোকৰ ছালখনত মানে আগৰ পৰা জন্মৰ পৰা তুলসী পাতৰ দাগ বা তেনেকুৱা নাথাকে জানো, গতিকে সেইবিলাকো যদি আঁতৰাব বিচাৰে তেতিয়াহ'লেও ৰে থেৰাপিৰে কৰাব পাৰে। সেইটো লেজাৰ ৰেও ইউজ কৰা যায়, আল্ট্ৰাছনিক ৰেও ইউজ কৰা যায়, আজিকালি গ্ৰীণ ৰে ইউজ কৰে, ব্লু ৰে ইউজ কৰে, গতিকে সেই ৰে থেৰাপিৰেও তেওঁলোকে গোটেইখিনি ঠিক কৰিব পাৰে। এনেকুৱা ধৰণৰ ইমানেই ফেচিয়েল ট্ৰিটমেণ্টবিলাক আজিকালি ওলাইছে। ইয়াৰ উপৰিও যিসকল ডক্টৰ বা ফিজিচিয়ান স্কিন স্পেচিয়েলিষ্ট তেওঁলোকে গ্লাইকলিক এচিডেৰে তেওঁলোকে পিলিং কৰে, ঠিক তেনেধৰণে তেওঁলোকে আৰু এনেকুৱা বহুত কেমিকেল পিল আছে তেওঁলোকৰ ওচৰত, গতিকে সেই পিলিংবিলাকো কেমিকেল পিলিঙো তেওঁলোকে কৰাই দিব পাৰে। গতিকে এনেকুৱা ধৰণৰ সাংঘাতিক ধৰণে আজিকালি প্ৰখৰতা আহি গৈছে, যিমানেই চায়েন্সে আগবঢ়াই লৈ গৈছে, পুৰণা বস্তুবিলাক উদ্ভাৱন কৰি লৈ আহিছে, ডিস্কভাৰ এণ্ড ৰি ইনভেনশ্যন ইনোভেটিভ কৰি পেলাইছে গোটেই ছিষ্টেমটো, গতিকে এতিয়া দেখা গৈছে যে বহুত ধৰণৰে ফেচিয়েল ট্ৰিটমেণ্ট আমাৰ ইয়াত দেখা পোৱা যায়, এভেইলেবল আছে, গতিকে চিন্তা কোনো কাৰণ নাই, নহয় জানো, যিকোনো কথাই সম্ভৱ হ'ব পাৰে বা যিকোনো সমস্যাৰ সমাধান হ'ব। খালি এটা কথাই মই কওঁ যে তেওঁলোকে যাতে এবাৰ ভালকৈ কনচাল্টেশ্যন কৰিলে, কনচাল্টেশ্যন কৰি তেওঁলোকক কোনটো প্ৰয়োজন হয় সেইটো প্ৰয়োজন অনুসৰিহে যাতে তেওঁলোকে ট্ৰিটমেণ্টবিলাক কৰে, আৰু যদি তেনেকুৱা ধৰণে তেওঁলোকে ফেচিয়েল ট্ৰিটমেণ্ট কৰিব, স্কিন এক্সফলিয়েশ্যন কৰিব, তেতিয়াহ'লে তেওঁলোকৰ ছালখন ভালে থাকিব। আৰু যদি নিজে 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 উস্তাদ হৈ যায়, যেনেকৈ আমি নিজে কিবা বেমাৰ হ'লে ঔষধ এটা খাই পিনে ডক্টৰী হৈ পিনে বেছি বেমাৰটো ডাঙৰ কৰি দিওঁ, তেনেকুৱাকৈ কেতিয়াবা বহুত বেছি ডাঙৰো হৈ যাব পাৰে, গতিকে সাৱধানতা অৱলম্বন কৰিব লাগে সেই ক্ষেত্ৰত। আমাৰ হাতত সময় নাই, বাইদেউ আপুনি অনুষ্ঠানটিলৈ আহিলে আৰু বহুতো কথা জনালে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি বিউটি এডুকেশ্যনিষ্ট মধুমিতা শইকীয়া। তেওঁৰ পৰা সৌন্দৰ্যজনিত বহুতো সমস্যাৰ সমাধান বা বহুতো টিপছ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই তেনেহ'লে আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ, গডৰেজ ইজি উইণ্টাৰ ৱাশ, উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি, ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে, একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট, হকিন্স প্ৰেছৰ কুকাৰ, আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি, লিয়া আগৰবত্তি, টিভিএছ আপাচি আৰটিআৰ, অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, ইণ্ডিগো ফ্লৰ কোট পেইণ্টছ, ফ্লেমিংগো আৰু চাইকেল পিয়ৰ আগৰবত্তি।